মহানগৰীৰ উৰাণ সেতুৰ তলৰ জি এম চিৰ পাৰ্কিঙক লৈ বিতৰ্ক উৰণ সেতুৰ তলৰ পাৰ্কিং ঠিকাদাৰক গোটালে জি এম চিয়ে ব্যক্তিগত ব্যৱহাৰৰ বাবে ঠিকাদাৰক প্ৰদান কৰিলে ভঙাগড় উৰণ সেতুৰ তলৰ পাৰ্কিঙৰ অংশ দুবছৰৰ আগতে গতাই দিয়া হৈছিল ঠিকাদাৰক বৰ্তমান উৰণ সেতুৰ তলত থাকে ঠিকাদাৰৰ অধীনত থকা শ্ৰমিকৰ দল লগতে পাৰ্কিঙৰ স্থানত ৰখা হৈছে নিৰ্মাণ কাৰ্যত ব্যৱহাৰ হোৱা বিভিন্ন সামগ্ৰী উৰণ সেতুৰ তলত আশ্ৰয় লোৱা শ্ৰমিকসকলে অস্বাস্থ্যকৰ পৰিৱেশ সৃষ্টি কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ লগতে পাৰ্কিঙৰ তলত থকা এটা ইউটাৰ্ণো বন্ধ কৰি দিয়াৰ অভিযোগ ইউ টাৰ্ণ বন্ধ কৰি এটা সৰু পথ উলিয়াই দিছে যদিও নিশা হ'লে চলে সুৰাৰ আড্ডা এই সন্দৰ্ভত জি এম চিক স্থানীয় ৰাইজ তথা ব্যৱসায়ীসকলে অৱগত কৰে যদিও কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ ইপিনে উৰাণ সেতু তলৰ পাৰ্কিং বন্ধ কৰাৰ ফলত লোকচানৰ সন্মুখীন হৈছে স্থানীয় ব্যৱসায়ীসকল সমান্তৰালকৈ ভঙাগড় উৰাণ সেতু তলৰ পাৰ্কিং বন্ধ কৰি দিয়াৰ ফলত অঞ্চলটোত পাৰ্কিঙৰ অভাৱত সৃষ্টি হৈছে তীৱ যানজ ইয়াত নিজৰ কাষ্টমাৰটো বাদ দিয়ক ইয়াত প্ৰতিজন ব্যৱসায় এখন বাইক এখন গাড়ী কাৰোবাৰ আছে আনি থ'বলৈ কোনো ব্যৱস্থা নাই আগতে ইয়াত থৈছিলে তাতো বন্ধ কৰি দিলে ইয়াত থ'লে ইয়াতো যেনে আমি কৰিব কি আমি কি কৰিম আমি নিজৰ গাড়ী এখন থ'বলৈ আমাৰ জেগা নাই আমাৰ ব্যৱসায় ফালৰ পৰা দেখিছেই কেনেকুৱা অৱস্থা ক'ভিডৰ পিছৰ পৰা মানুহৰ কাৰো অৱস্থাই নাই এখন গাড়ী যদি ইয়াত ৰখাব নোৱাৰে মানে কি ব্যৱস্থা কৰিম আমি ক'ৰ পৰা দিম ভাড়া ক'ৰ পৰা ওলাব আমাৰ সেইটো কাৰণে আমি চৰকাৰৰ ওচৰত এটাই অনুৰোধ যে আপোনালোকে পাৰ্কিংটো উলিয়াই দিয়ক উলিয়াই পেলাই অন্ততঃ দুখন গাড়ী যাব পৰা কৈ দিয়ক য'ত আমাৰ সকলোৱে আমাৰ অকল ব্যৱসায়খিনিয়ে আপোনাৰ উপকৃত হ'ব বুলি নহয় সকলোৱে উপকৃত হ'ব কিয় আপোনাৰ ৰাস্তাটো যদি এপি যে ওলোবাই দি গৈ আপোনাৰ এক এক ঘণ্টা সময় চবেই বাচিব এতিয়া কি হৈছে এওঁলোক যিখিনি মানুহ আছে তেওঁলোকে মানে লেট্ৰিন এই গোটেইখিনি তাতে কৰে গোন্ধময় মানে এটা পৰিৱেশ হৈ গৈছে আপুনি এইটো ভালকৈ চাই ল'ব দেখিব মানে মানুহ অহা যোৱা নাক কুচাই কিনে আহিব লাগে আৰু অকণমান যেতিয়া বৰষুণ আহে নহয় এইখন গোটেই বিয়পি পৰে ইয়াত মানে মানুহ আহিব নোৱাৰে যাব নোৱাৰে থাকিব নোৱাৰে এইটো অৱস্থা হৈছে পাৰ্কিং মানে ইয়াততো আগতে পাৰ্কিঙেই আছিল এতিয়া তেওঁলোকে কিবা কাম কৰি আছে কাম কৰি থকাৰ কাৰণে আমি ভাবিছোঁ সোনকালে শেষ হৈ যাব সোনকালে শেষ হ'লেতো এইটো প্ৰব্লেম নাছিল কিন্তু এতিয়া দুই বছৰমান হ'ল এতিয়ালৈকে তেওঁলোকৰ কাম হোৱা নাই আকৌ এক বছৰমান লাগিবই দিয়ে দুই বছৰ এই আমাৰ ব্যৱসায় চলাব বহু বহুত অসুবিধা হৈ গৈছে তাৰমানে হয় প্লাছ আগতে ৰাস্তাটো আছিল ইফালেদি মাজেদি এনেকৈ এতিয়া তেওঁলোকে ৰাস্তাটো সিফালদি লৈ গ'ল আপুনি ৰাস্তাটো সেইটো অলপ আগতে দেখা পাইছে কি কি কণ্ডিশ্যন সেইফালেদি মানুহ পাৰ হ'ব নোৱাৰি খোজকাঢ়ি হয়নে গোটেই পানীয়ে পানী জমা হৈ গৈছে